নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই তোমালোকক আৰু এটা ট্ৰেন্সলেশ্যন ভিডিঅ' লৈ আহিছোঁ। যিসকল ছাত্ৰ ছাত্ৰী ইংৰাজী ভাষা বা ইংৰাজী গ্ৰামাৰ শিকিবলৈ আগ্ৰহী সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে এই ভিডিঅ'টি খুবেই গুৰুত্বপূৰ্ণ। তোমালোকক মই প্ৰত্যেক দিনা এটাকৈ ট্ৰেন্সলেশ্যন বা এছামিজ সাধাৰণ বাক্যবোৰক আমি ইংৰাজী ট্ৰেন্সলেট কৰোঁ। তেনেধৰণৰ আজি মই আৰু এটা ভিডিঅ' লৈ আহিছোঁ তোমালোকৰ সন্মুখত। এই ভিডিঅ'টি খুবেই গুৰুত্বপূৰ্ণ কাৰণ এই ভিডিঅ'টিত মই মাত্ৰ ট্ৰেন্সলেশ্যন ভিডিঅ'ই নহয়, ইয়াত মই আমি ইংৰাজী গ্ৰামাৰৰ বিষয়েও ক'ম। ইংৰাজী গ্ৰামাৰ নেৰেশ্যন তোমালোকে শুনি চাই, নেৰেশ্যনৰ ডিৰেক্ট আৰু ইনডিৰেক্ট এই দুটা শব্দ তোমালোকে আগৰ পৰাই শুনি আহিছা। মই ডিৰেক্টৰ পৰা ইনডিৰেক্টলৈ আজি অনুবাদ কৰিম। মই ডিৰেক্ট বাক্যবোৰক মই ইনডিৰেক্ট বাক্যলৈ পৰিৱৰ্তন কৰিম। তোমালোকে চোৱা, এছামিজ সাধাৰণ বাক্যবোৰক আমি ইংৰাজীত ক'বলৈ শিকিম, ইয়াৰ উপৰিও আমি ডিৰেক্ট স্পীচবোৰক আমি ইনডিৰেক্ট স্পীচলৈ পৰিৱৰ্তন কৰিম। চোৱা, তেওঁ কৈছিল খোজকঢ়া এটা ভাল ব্যায়াম। এইটো ইংৰাজীত হ'ব হি সেইড ৱেল্কিং ইজ এ গুড এক্সাৰচাইজ। এইটো হ'ল ডিৰেক্ট চেণ্টেঞ্চ, আমি ইনডিৰেক্ট চেণ্টেঞ্চলৈ পৰিৱৰ্তন কৰিম। তেওঁ কৈছিল খোজকঢ়া এটা ভাল ব্যায়াম। হি সেইড ডেট ৱেল্কিং ইজ এ গুড এক্সাৰচাইজ। আমি ডিৰেক্ট চেণ্টেঞ্চবোৰক আমি এনেকৈ কমা উৰ্ধকমাবোৰ দিয়া থাকে, আৰু ইনডিৰেক্ট স্পীচবোৰক কমা উঠোৱাই ডেট ব্যৱহাৰ কৰা হয়। ইয়াৰ পিছতো চোৱা, শিক্ষকে কৈছিল যে পৃথিৱীৰ ঘূৰণীয়। দ্য টিচাৰ ছেইড দ্য ইয়াৰ্থ ইজ ৰাউণ্ড। এইটো ইনডিৰেক্ট কৰিলে শিক্ষকে কৈছিল যে পৃথিৱীখন ঘূৰণীয়া। দ্য টিচাৰ ছেইড ডেট দ্য ইয়াৰ্থ ইজ ৰাউণ্ড। চ' ইয়াত ইনডিৰেক্ট কৰোঁতে কমা উৰ্ধকমা উঠি ডেট বহিছে। পিছৰটো হ'ল, দেউতাই কৈছিল সদায় সঁচা কথা ক'বা। ফাদাৰ ছেইড স্পীক দ্য ট্ৰু এলৱেজ। সদায় সঁচা কথা ক'বলৈ দেউতাই উপদেশ দিছিল। ফাদাৰ এডভাইজড টু স্পীক দ্য ট্ৰুথ এলৱেজ। তেওঁ অনুবাসকসকলক কৈছিল কামটো আজিয়েই শেষ কৰা। হি ছেইড টু দ্য ৱৰ্কছ ফিনিছ দ্য ৱৰ্ক টুডে। তেওঁ বনুৱাসকলক সেইদিনাই কামটো শেষ কৰিবলৈ কৈছিল। হি আস্কড দ্য ৱৰ্ক টু ফিনিছ দ্য ৱৰ্ক ডেট ডে। প্ৰধান শিক্ষকে কৈছিল কাইলৈ স্কুল বন্ধ। দ্য হেডমাষ্টাৰ ছেইড দ্য স্কুল ইজ ক্লোজ টুমৰো। প্ৰধান শিক্ষকে কৈছিল যে পিছদিনা স্কুল বন্ধ। দ্য হেডমাষ্টাৰ ছেইড ডেট দ্য স্কুল ৱাজ ক্লোজ দ্য নেক্সট ডে। মাকে পুতেকক কৈছিল মোৰ বাপে এখন কিতাপ আনিবা। দ্য মাদাৰ ছেইড টু দ্য ছন টু ব্ৰিং মি এ বুক। মাকে তেওঁৰ বাবে কিতাপ এখন আনিবলৈ পুতেকক কৈছিল। দ্য মাদাৰ আস্কড হাৰ ছন টু ব্ৰিং এ বুক ফৰ হাৰ। এতিয়া চোৱা, ডিৰেক্ট চেণ্টেঞ্চটো হ'ল, অনুলেখাই কৈছিল আপুনি ভাল গীত গায়। অনুলেখাই ছেইড ইউ ছিংছ উইল। অনুলেখাই কৈছিল যে মই ভাল গীত গাওঁ। অনুলেখা ছেইড ডেট আই ছিংছ উইল। অনুলেখাই কৈছিল মই ভাল গীত গাওঁ। অনুলেখা ছেইড আই ছিংছ উইল। অনুলেখাই কৈছিল যে তাই ভাল গীত গায়। অনুলেখা ছেইড ডেট হি চি ছিংছ উইল। মই এনেধৰণৰ ট্ৰেন্সলেশ্যন অৰ্থাৎ অনুবাদ ভিডিঅ'বোৰ প্ৰত্যেক দিনে আপলোড দি থাকোঁ। এনেধৰণৰ ভিডিঅ'বোৰ পাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখা। মই এনেধৰণৰ সাধাৰণ বাক্যবোৰক মই ইংৰাজীত অনুবাদ কৰিছোঁ। তোমালোকে মোৰ চেনেলত চাই ল'ব পাৰা। মই কেইবাটাও ভিডিঅ' আপলোড দিছোঁ আৰু আগন্তুক দিনক মই এটাকৈ ভিডিঅ' আপলোড দি থাকিম তোমালোকৰ দুৱাৰ।